দৌড়ব নিদিয়ে কোনে পিটে মায়ে মায়ে পিটে হয় দেউতাও পিটে নেকি দেউতাই বি পিটে দেউতা নিপিটে অনামিকা ৰাজখোৱা বৰকত পদুবিয়া মাৰ নাম জোনমণি ৰাজখোৱা দেউতাৰ নাম বুবুল ৰাজখোৱা মই যোনটো কাম কৰিম বুলি ভাবিছিলোঁ সেইটো কাম কৰিলে মায়ে পিটে মই সেইকাৰণে গুচি আহিছিলোঁ কি কাম কৰিব বিচাৰা তুমি মই দৌৰি ভাল পাওঁ মোক দৌৰিব নিদিয়ে কোনে পিটে মায়ে মায়ে পিটে হয় দেউতাও পিটে নেকি দেউতাই বি পিটে দেউতা নিপিটে নিপিটে তুমি পঢ়া নে নপঢ়া পঢ়োঁ কোনখন স্কুলত পঢ়া খুবদুবীয়া হাই স্কুল কোন কোন ক্লাছত ছেভেনত ছেভেনত হয় ৰেলেদি হয় কেইটা বজাত উঠিছিলে দুটা চাৰে ছটামান বাজিলে ঘৰত কোন কোন আছে আৰু মা আছে ভাইটি আছে দেউতা আছে আৰু আৰু মই দেউতাই কি কৰে গাড়ী চলায় গাড়ী চলায় কি গাড়ী কাৰ নিজৰ ঘৰৰ নে বেলেগৰ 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 মা তোমাৰ অৰিজিনেল মা নহয় নেকি হয় মাজনী তোমাৰ অৰিজিনেল মা হয়নে বেলেগৰ মা অৰিজিনেল মা দেউতা দেউতা অৰিজিনেল অৰিজিনেল দেউতা হয় আকৌ তুমি গগৈ বুলি কৈছিলা যে কিয় কিয় গগৈ বুলি কৈছিলা কিহৰ বাবে মই খেলত যাব বিচাৰিছিলোঁ কিন্তু মায়ে নিদিয়ে যদি মোৰ মতে চলিব নিদিয়ে তেতিয়াহ'লে মই ট্ৰেইনৰ পৰা জাঁপ মাৰিম বুলি কৈছিলা কিহৰ বাবে মায়ে কৰিবই নিদিয়ে মই দৌৰি ভাল পাওঁ মোক কিন্তু দৌৰিব নিদিয়ে এতিয়া তোমাৰ ঘৰৰ মানুহ ল'ব আহিলে তুমি যাবা নাই ঘৰৰ মানুহ যদি ল'বলৈ আহে তুমি যাবা নাই তুমি খেলত প্ৰাইজ পাইছিলা নাই স্কুলত পাইছোঁ কিহত কিহত পাইছিলা দৌৰত কাবাডী খেলত ৰছী টনা গোটেইকেইটাতে পাইছোঁ দৌড়ত কি পাইছা রানি ফার্স্ট পাইছিল ঘর মানুষ যা নিবাহে যাবা না মা বাবা নিবাহে যদি খেলিব দিয়ে যাম যদি নিদিয়ে যাও